কৰিছো আৰু মুৰুকে, মোৰ এই সন্ধিয়া সময়কণে ভাল লাগে ও। মানে কি কৈছ? মানে এতিয়াতো গৈ আমি পঢ়িবকে লাগিব, এইকণ সময়ে পাওঁ তহঁতৰ লগত ঘূৰিবলৈ, সেইটো কাৰণে অলপ ভাল লাগে। অঁ সেইটো কথা, আমাৰো ভাল লাগে আকৌ, কেনেনো বেয়া লাগিব। এই পঢ়াটো কোনে উলিয়াইছিলে জানো? একদম মন নাযায় মোক পঢ়ি থাকিবলৈ। অঁ কাৰণো পঢ়িবলৈ মন যাবই, মোৰ অকল ফ্ৰী ফায়াৰ গেমটোলৈহে মনত পৰি থাকে। হা মুলুকে, তই একদম ৰাইট কথা কলি কিন্তু দেই, কিতাপ পঢ়াৰ সময়ত ময়ো টেবুলৰ তলত মোবাইলটো সদায় থৈ দিওঁ। অঁ তয়ো মানে মোৰ সিদিনা একেই, মা আহিলে পটককৈ মোবাইলটো টেবুলৰ তলত ভৰাই দিওঁ আৰু মা গ'লে লগালগ আকৌ মোবাইল উলিয়াই ফ্ৰী ফায়াৰ লাগি যাওঁ। অঁ মানে তহঁতি পঢ়া শুনা নকৰ, ফ্ৰী ফায়াৰত লাগি থাক। হেই নহয় অ, আধা ঘণ্টামান কিতাপ পঢ়ি ল, তাৰপিছত লাগি থাকোঁ মোবাইলটোত। অঁ পিকলু, তই মানে এইবাৰ পূৰা পঢ়াত লাগি আছ ন, এইবাৰ তেনেহ'লে আমাতকৈ ভাল ৰিজাল্ট কৰিবি। হেত তহঁতে কি মই কিতাপ পঢ়ি থাকোঁ বুলি ভাবিছ নেকি? মই ইউটিউবত ৰিলছ এটা চাই থাকোঁ, এ চিকিৰি দপ দপ ইয়েছ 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 হেলাকে মেনু চাৰটা। তয়ো কম দিন হয় মানে, সেই পেটটো হিলাই থকাটোক চাই থাক, ময়ো চাওঁ বাৰু কেতিয়াবা সেইটোক। এই হ'ব হ'ব, বল বল এতিয়া ঘৰলৈ যাওঁ বল, আন্ধাৰ হ'বলৈ হ'ল, নহ'লে কাইলৈ পৰা আকৌ আমাক আহিবলৈ নিদিব মায়ে। অঁ ঠিক আছে যাওঁ বল। এই আজিৰ পৰা সেই ৰেল লাইন ফালে ফুৰিবলৈ নাযাওঁ দেই, লাগিলে বেলেগ চাইডে যাম, ভূত চুট লাগি আহে বুলি ভয়হে লাগে সন্ধিয়া সময়ত। হেত মুলুককে, তই বৰ বেয়া মানুহ দেই, ভয় খুৱাই নিদিবি আকৌ, কেতিয়াবা কেতিয়াবা আমি সেই ৰেল লাইন ফালে যাওঁ নহয়। ভয় কৰা কথা নহয়, মোক মায়ে কয় সন্ধিয়া সময়ত ঘূৰি নুফুৰিবলৈ, ভূত লাগি আহে হেনো। মোৰ নাম তুন্দু, মই প্ৰথম উৰিবলৈ শিকিছো। অঁ এইটোৱেচোন কথা ক'ব পাৰে। অঁ তহঁতিবোৰেচোন ভয়ে নকৰিলি মোক দেখি, মোক চোন কৈছিলে ডাঙৰ ভূতবোৰে মোক দেখিলে হেনো চবেই ভয় কৰিব। ঐ ভূত পোৱালী, তই চোন উৰিব জানই, তই আমাকো অলপ শিকাবি নেকি কেনেকে উৰিব পাৰে? তহঁতি ক'ত উৰিব পাৰিবি, তহঁতি মানুহ হয়, মই আকৌ ভূতৰ পোৱালী হয়, সেইকাৰণেহে মই উৰিব পাৰো। ঐ ভূত পোৱালী, তোক ডাঙৰ ভূতবিলাকে নিশিকালে নেকি কেনেকে উৰিব পাৰে, কেনেকে মানুহক ভয় খুৱাব লাগে, কেনেকে নাইকিয়া হ'ব পাৰে? মোক আজি অকল উৰিবলৈহে শিকাইছে, বাকীবিলাক পিছতহে শিকাব, সেইকাৰণে মই উৰি উৰি আহি ইয়াৰ পালোহি। অঁ হয় নেকি? অঁ তোৰ গাটো ইমান কোমল যে ন ভূত পোৱালী। এই নুচুবি নুচুবি মোক, তহঁতি মোক এতিয়া ডাঙৰ ভূতবিলাকে মানুহৰ পৰা দূৰত থাকিবলৈ কৈছে। ঐ ভূত পোৱালী, আমিনো তোক কি অনিষ্ট কৰিম, বল আজি আমাৰ লগত অলপ ফুৰি আহিবি, আমাৰ ঘৰলৈ যাওঁ বল। এই মই আজি নাযাওঁ, মই ঘৰলৈ যাওঁ, মোৰ দেৰি হৈছে, তহঁতি যা। এই বল যাওঁ বল, তই কি খাৱ তাকে খুৱাম বল তোক আজি। এই আহি আছে আহি আছে, তাৰ উৰি পিনি ভাল লাগিছে চাগে, সেইকাৰণে ক'ৰবাত ৰখি ৰখি আহি আছে, আহিম বুলি কৈছে যেতিয়া আহিবই। এই মুলুকে ফপকা, আমি ৰাস্তাত পাতি আহিছিলোঁ যে, এই ভূত পোৱালীটোক পিঞ্জিৰাৰ ভিতৰত কেদ কৰি ল'ম দেই। অঁ আৰু তেতিয়া ইয়াৰ দেউতাকক কৈ পিনি পইচা আনিবলৈ ক'ম, তেতিয়াহে তোক খুলি দিম বুলি ক'ম। অঁ ঠিক আছে ঠিক আছে, কিন্তু তাৰ আগতে ইয়াক ধুনীয়াকৈ পেট ভৰাই খুৱাই লওঁ ৰ, তহঁতি দুটাই গৈ পিনি কোনোবা এটাই পিঞ্জিৰা এটা লৈ আহিবিগৈ দেই। ঠিক আছে সেইটো আহিব, এতিয়া চুপচাপ থাক। এই দে দে সোনকালে মোক মাংস দে, মই ইয়াত বেছি দেৰি থাকিব নোৱাৰো, বিচাৰি ফুৰিব নহ'লে মোক ভূতবিলাকে। ঠিক আছে ৰহ দুই মিনিট ৰহ, মই লৈ আহিছোগৈ মাংস। সোনকালে আনগে যা। এই ভূত পোৱালী, তোলৈ মাংস আনিবলৈ গৈছে পিকলু, এতিয়ালৈকে আমি দুটামান কথাকে পাতি থাকোৱা। ক তই বাৰু মাংস খাওঁ, তহঁতৰ মা দেউতা আৰু তহঁতৰ লগৰ ভূতবিলাকে কি কি খায়? ভূত দুটা প্ৰজাতি থাকে, এখিনি ভাল ভূত আৰু এখিনি বেয়া ভূত। আমিখিনিয়ে মানুহ নেমাৰো আৰু কাকো অনিষ্ট নকৰো, কিন্তু মইহে অকল লোভীয়া হলো, মাংস খাওঁ অকল। অঁ কথাটো সেইটো মানে, তহঁতিখিনি ভাল ভূত। হয় এতিয়া মই পেট ভৰাই মাংস খাম। অঁ খা খা, গাহৰি মাংস হয়, খাওঁ না তই গাহৰি মাংস। গাহৰি নেকি, গাহৰি মোৰ ফেভৰেট হয়, খাই ল ৰ, তাৰপিছত সোনকালে যাবগে লাগিব মই। এ
মজা লাগিছে খাই বঢ়িয়া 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 হৈ ভূত পোৱালি তই পেট ভৰাই মাংস খাবি বাৰু কিন্তু মাতিলে লৈ যাচোন মাংসখিনি এই কিতাপখনত তেজ লাগিব নহ'লে ঠিক আছে ঠিক আছে ঐ তই খাই থাক দেই মই পটককে মুতি আহোগে খুলি দিম যেতিয়া তই আমাক বহুত পইচা আনি দিবি মই এইবিলাক কৰিবলৈ শিকাই নাই মোক দেউতা আৰু ভূতবিলাকে ঠিকে কৈছিলে মানুহবিলাকৰ পৰা দূৰত থাকিবি বুলি মুলুকেই ফপকা দেতালি তোকতো অকল আজি ভূতবিলাকে উৰিবলৈহে শিকাইছিলে সেইকাৰণেহে আমি তোক ধৰিবলৈ সুবিধা পালো তইতো বেলেগ একো যাদু কৰিব নাজান ঐ মুলুকে আৰু ফপকা এতিয়া যাওঁগৈ ব'ল আমি কাইলৈ আকৌ আহিম ইয়াক এতিয়া ইয়াত কোনেও বিচাৰি নাপায় হা ব'ল ব'ল যাওঁ ব'ল ইয়াক আমি তেতিয়াহে খুলি দিম যেতিয়া ই বাপেকক কৈ আমাক বহুত পইচা আনি দিব ধনু ডাগৰু ৰাতিপুৱা শুই উঠি মৰ্ণিং ৱাক কৰাৰ মজাই বেলেগ হয়নে ঠিকে কৈছ ৰাতিপুৱা শুই উঠি মৰ্ণিং ৱাক কৰিলে স্বাস্থ্যও ভালে থাকে লগতে প্ৰেক্টিছো হৈ থাকে গাটো বল বল এতিয়া উভতি যাওঁগৈ বল পেলি ওলালে মানুহো উঠিলে এতিয়া খোজকাঢ়ি থাকিবলৈ মন নাযায় আৰু বল বল পোহৰে হ'ল যাওঁগৈ বল ৰাতিপুৱা শুই উঠি বেলেগে ভগৱানক দেখি আমিচোন ভূতকহে দেখিলো ভয় কৰিব নালাগে তহঁতি মোলে মই বেয়া ভূত নহয় মই আজিলৈকে কোনো মানুহৰ আগত ওলোৱা নাই আৰু কোনো মানুহক অনিষ্টও কৰা নাই তেন্তে তই কিয় আমাক ৰাতিপুৱা ৰাতিপুৱাই দেখা দিছ মই এটা ভূত আৰু মোৰ এটা পোৱালি আছে তাৰ নামটো হ'ল টুণ্ডু মই কালি মোৰ ভূতৰ পোৱালিটোক উৰিবলৈ শিকাইছিলো আৰু সি কালি ৰাতি ঘূৰিয়ে নগ'ল ঐ ধনু ডাগৰু তহঁতি দেখিছিলি নেকি ভূতৰ পোৱালিটোক মই আকৌ দেখা নাই আকৌ নাই নহয় গীনাৰাম আমিও দেখা নাই তাক আমি কোনো মানুহকেই অনিষ্ট নকৰো কিন্তু মোৰ পোৱালিটোক কোনোবাই ধৰি থৈছে মই আৰু আমাৰ ডাঙৰ ভূতবিলাকে কালি টুণ্ডুক উৰিবলৈহে শিকাইছিলো বেলেগ একো মায়াবী শক্তি শিকোৱা নাছিলো সেইকাৰণে তাক কোনোবাই ধৰি থব পাৰিছে গীনাৰাম ধনু ডাগৰু মই তহঁতৰ বাহাদুৰীৰ কথা বহুত শুনিছো তহঁতি মোৰ টুণ্ডুক বিচাৰি দিব পাৰিবি নেকি ঠিক আছে ডাঙৰ ভূত আমি তোক কথা দিছো যদি আমাৰ গাঁৱৰ কোনোবা মানুহে টুণ্ডুক ধৰি থৈ দিছে তেন্তে আমি সোনকালে বিচাৰি দিম আজিৰ ভিতৰতে ঠিক আছে গীনাৰাম ধন্যবাদ আৰু কিন্তু যদি মই টুণ্ডুক বিচাৰি নাপাওঁ মই কিন্তু বহুত বেয়া ভূত বনি যাম ঠিক আছে ডাঙৰ ভূত আজি আমি আমাৰ গাঁৱৰ চুকে কোনে বিচাৰিম আৰু টুণ্ডুক বিচাৰি উলিয়াম ঠিক আছে তহঁতিও বিচাৰগে ময়ো বিচাৰোগে হে গীনাৰাম আমি গোটেই দিন ৰাতি সেই ভূত পোৱালিটোক বিচাৰিয়ে ফুৰিছো ক'তো বিচাৰি পোৱা নাই যে কি হ'ব এতিয়া ধনু ডাগৰু আৰু অলপ কষ্ট কৰোৱা আৰু দুডোখৰমানহে জেগা আছে সেই দুডোখৰত বিচাৰিলেই আমি টুণ্ডুক বিচাৰি পামেই গীনাৰাম আমাৰ ইয়াত যে নতুনকৈ ক্লাব ঘৰ এটা বনাই আছে মানে ইনড'ৰ গেমৰ কেৰম বৰ্ড কিবা কিবি খেল হ'ব যে তাত কেনেবাকে থাকিব পাৰে আকৌ টুণ্ডু ধনু ভাল মনত পেলালি ব'ল ব'ল তাক তাতে কোনোবাই থৈ দিছে চাগে ঐ টুণ্ডু তই ভয় নকৰিবি আমি আহি গলো আমি তোক এতিয়া মুকলি কৰি দিম ঐ গীনাৰাম ইয়াক খুলি দিওঁ আহ তাৰপিছত কথা পাতিম ইয়াৰ লগত ঐ টুণ্ডু তোক দেউতাই বিচাৰি ফুৰিছে আমাক তোৰ দেউতাইহে ক'লে তই হেৰালি বুলি সেইকাৰণে তোক বিচাৰি বিচাৰি আমি ইয়াত পালোহি টুণ্ডু তোক কোনে ইয়াত বন্দী কৰি থৈ দিছিলে নামকেইটা কচোন জান যদি কিবা মুলুককে ফপকা তেনেকে তেনেকে মাতি আছিলে ইটোৱে সিটো
এই লৰাকেইটাই হ'ব বুলি মই ভাবিছিলো, এইকেইটা সমান হাৰামি লৰা নাই আৰু দেই। ধন্যবাদ ধন্যবাদ মোক মুকলি কৰি দিয়াৰ বাবে। বলো কেতিয়া যাওঁ? ধন্যবাদ ঘিনাৰাম ধন্দু দাগৰু মোৰ টুণ্ডুক বিচাৰি দিয়াৰ বাবে। টুণ্ডু, তোৰ খেলিবলৈ মন গ'লে আমাৰ ওচৰলৈ আহিবি, আৰু ভোক লাগিলেও আমাৰ ওচৰলৈ আহিবি, আমি তোক খুৱাম। কিন্তু বেলেগ মানুহৰ ওচৰলৈ নাযাবি। ঠিক আছে ঘিনাৰাম কাই, মোৰ কেতিয়াবা ভোক লাগিলে আপোনালোকৰ ওচৰলৈ আহিম। মই এতিয়া যাওঁ দেই, মোৰ উৰিবলৈ মন গৈ আছে। ঠিক আছে ঘিনাৰাম ধন্দু দাগৰু, আমি এতিয়া যাওঁ। আজি আকৌ দেখিলো মই তহঁতৰ বাহাদুৰী, ধন্যবাদ। ঠিক আছে টুণ্ডু আৰু টুণ্ডু দেউতা, যা তহঁতি, আহি থাকিবি কেতিয়াবা কেতিয়াবা আমাৰ ওচৰলৈ। ঠিক আছে, যাওঁ দেই, বাই বাই। তো হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? ভালনে গাইজ? ভিডিঅ'টো যদি চাই ভাল পালে লাইক এটা দি থৈ যাব কিন্তু দেই। আকৌ লগ পাম।